My name is Arvind Kejriwal and I am not a terrorist. Karagarat Mukhyamantri Kejriwalok Sontrasbadir Dore Acharon. Dekhbakiloi Barta Peron Arvind Kejriwalor. Sangsad Sanjoy Singhe Rajohua Korile Kejriwalor Barta. Kejriwalor Obhijog Karagarar Bhitorot Teor Hoite Kora Hoise Sontrasbadir Dore Acharon. কারাগারৰ ভিতৰৰ পৰা প্ৰেৰণ কৰা এক বাৰ্তাত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই অভিযোগ কৰিছে তেওঁ কারাগারৰ পৰা সদ্য জামিনপ্ৰাপ্ত সাংসদ সঞ্জয় সিঙৰ জৰিয়তে প্ৰেৰণ কৰিছে এই বাৰ্তা মংগলবাৰে কেজৰিৱালৰ এই বাৰ্তা ৰাজহুৱা কৰিছে সঞ্জয় সিঙে কেজৰিৱালে তেওঁৰ বাৰ্তাত কৈছে মাই নেম ইজ অৰবিন্দ কেজৰিৱাল এণ্ড আই এম নট এ টেৰৰিষ্ট দিল্লীৰ হুৰা নীতি কেলেংকাৰীৰ গোচৰত যোৱা মাৰ্চ মাহত গ্ৰেপ্তাৰ হোৱাৰ পাছত বৰ্তমান কেজৰিৱালৰ ঠিকনা তিহাৰ কাৰাগাৰ এই কাৰাগাৰৰ পৰাই কেতিয়াবা তেওঁ নিজৰ পত্নীৰ জৰিয়তে অথবা তেওঁৰ মন্ত্ৰীসভাৰ কোনো মন্ত্ৰীৰ জৰিয়তে বিভিন্ন বাৰ্তা দেশবাসীৰ উদ্দেশ্যে প্ৰেৰণ কৰিছে কাৰাগাৰৰ পৰাই তেওঁ চলাই আছে দিল্লীৰ চৰকাৰ মংগলবাৰে কাৰাগাৰত কেজৰিৱালক সাক্ষাৎ কৰে আপ নেতা সঞ্জীৱ পাঠক আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে এই সাক্ষাৎকাৰৰ পাছতে ভগৱন্ত মানে কয় কাৰাগাৰৰ ভিতৰত এজন ডাকী অপৰাধীক যি সুযোগ সুবিধা প্ৰদান কৰা হয় সেই সুযোগ সুবিধাখিনিও অৰবিন্দ কেজৰিৱালক প্ৰদান কৰা হোৱা নাই তেওঁৰ দুখ কত আচলতে কাৰাগাৰৰ ভিতৰত অৰবিন্দ কেজৰিৱালৰ মনোবল ভাঙিবলৈ সকলো ধৰণৰ চেষ্টা চলোৱা হৈছে এই পৰিস্থিতিৰ মাজতে কেজৰিৱালৰ বাৰ্তা দেশবাসীৰ আগত তুলি ধৰে সাংসদ সঞ্জয় সিঙে তেওঁৰ অভিযোগ কাৰাগাৰৰ ভিতৰত অৰবিন্দ কেজৰিৱালক সন্ত্ৰাসবাদীৰ দৰে আচৰণ কৰা হৈছে সঞ্জয় সিঙে অভিযোগ কৰি কয় বিজেপি আৰু প্ৰধানমন্ত্ৰীৰ প্ৰতিশোধপৰায়ণ হৈ কেজৰিৱালৰ বিৰুদ্ধে সন্ত্ৰাসবাদীৰ দৰে আচৰণ কৰিছে যাৰ বাবে তেওঁৰ পৰিবাৰ আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে সাক্ষাৎ কৰিবলৈ গ'লে গ্লাছৰ ওপৰেদি কথা পাতিবলৈ দিয়া হৈছে এইধৰণৰ আচৰণৰ জৰিয়তে প্ৰধানমন্ত্ৰীয়ে কেজৰিৱালৰ মনোবল ভাঙিবলৈ চেষ্টা কৰিছে এই ঘটনাক আপৰ তৰফৰ পৰা তীব্ৰ নিন্দা কৰিছো এইবোৰ কৰি কেজৰিৱালক দমন কৰিবলৈ নোৱাৰিব ইফালে দিল্লীৰ এই সুৰা কেলেংকাৰীৰ সৈতে জড়িত থকাৰ অভিযোগত ইডিয়ে আন এজন আপ নেতাক গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ হোৱা এই আপ নেতাগৰাকী সনপ্ৰীত সিং সনপ্ৰীত সিং 2022 চনত গোৱা বিধানসভা নিৰ্বাচনৰ সময়ত আপৰ আৰ্থিক লেনদেনৰ বিষয়টো চোৱা চিতা কৰাৰ দায়িত্বত আছিল আদালতত ইডিয়ে দাবী কৰিছে গোৱা নিৰ্বাচনৰ সময়ত অন্তত 45 কোটি টকা নগদ ধন খৰচ কৰিছিল আপে এই ধন আহিছিল দিল্লীৰ সুৰা নীতি কেলেংকাৰীৰ পৰা আৰু ইয়াকে লৈ এই পৰ্যন্ত দিল্লীৰ এই সুৰা নীতি কেলেংকাৰীৰ সৈতে জড়িত গ্ৰেপ্তাৰৰ সংখ্যা 17 জনলৈ বৃদ্ধি পালে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13